Tinsukia Zilar, Hola, Soikon, Solar Hati Kulid, Bramaputra Gora, Kohonia, Homosa, No Puria Rise of Honkito Kuritulis, Bramaputra Probol, Hutot, Nosa, Tanobosonote, Hati Kuli, Motari, Pitost of War, Pry Utoro Konkoi, Gaon, Bramaputra Bukut, Bilin Huse, Rise Bohu Dabi Korar Passot, Gorakonia, Utorbabe, Sorkare, Gio, Begor Kamar and Pokuru, Siljudu, Ekabar, Nimno Manor, Kam Korar, Obisuku Tapito Huse, Jarabe Honkito Hurse, No Puria Lukopol. If a Sorkar to the Jolahompo Bipaget, Hola, Soikon, Solar Hati Kulid, Bramaputra, Ban. গড়া খহনিয়া সমস্যা সমাধানৰ ক্ষেত্ৰত উপযুক্ত আসনি গ্ৰহণ নকৰাৰ বাবে নৈপৰিয়া লোকসকলৰ বহু কৃষি ভূমি প্ৰতিবছৰে নৈ বুকুত বিলীন হৈ আহিছে অতি শীঘ্ৰে ধলাছৈখোৱাৰ হাতিগুৰি অঞ্চলৰ বান গড়া খহনিয়া সমস্যাৰ বিজ্ঞানসন্মত আৰু স্থায়ী সমাধান কৰিবলৈ বান ও গড়া খহনিয়া প্ৰতিৰোধ সংগ্ৰাম মঞ্চ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলা সমিতিয়ে চৰকাৰক দাবী জনায়ছে কিছু সাজৰিকা ডাঙৰিয়া এই অঞ্চল পৰিভ্ৰমণ কৰি গৈছিল আৰু তেখেতৰ হাক্ষাতত আমি বিভাগীয় বিষয়াসকলক অৱগত কৰিছিলোঁ যে ইয়াৰ যে সমস্যা সেই সমস্যাটো অন্য অসমৰ অন্য ঠাইৰ গড়াখনীয় সমস্যাৰ লগত কিন্তু পার্থক্য আছে পার্থক্য এইটোৱেই যে অসমত যিমান খৰসূতা নদী আছে খৰসূতা নদীসমূহৰ সংমিশ্ৰণ থনি এইটো যাৰ কাৰণে ইয়াত খহনীয় সমস্যা তীব্র হয় গতিকে এই ব্যাংকটো সিল করিবর কারণে একেলগত যদি তেওঁলোকে 1.5 কিলোমিটার 2 কিলোমিটার জায়গা একেলগত সিল নকৰে আসনি হমু ইয়াত বিফল হব পথ নহয় যেন একু একুটা পুখুৰী হে জাল পলমাৰি প্ৰতিবাদ হাবস্ত কৰে স্থানীয় ৰাইজে বৰহমপুৰ সমষ্টিৰ অন্তৰ্গত পুৰণি গুদা মৰাসু গাঁৱৰ পৰা প্ৰায় 70 80 খন গাঁও সংযোগ কৰা এটা বিশেষ গুৰুত্বপূৰ্ণ পথক কেন্দ্ৰ কৰি প্ৰতিবাদত নামিল স্থানীয় ৰাইজ বছৰ বছৰ ধৰি যাতায়াতৰ নামত জমৰ যাতনা ভুগি আহিছে অঞ্চলটোৰ লোকসকলে যান বাহনটো দূৰৰে কথা খুজেৰে যাবলৈ এবাৰ ভাবিব লাগে ৰাইজে জৰাজীৰ্ণ পথৰ বাবে সংঘটিত হৈছে কেবাটাও সৰু বৰ দুৰ্ঘটনা কণ্টক মই এই পথ চোৱাৰ নিচে কাষতে অৱস্থিত এখন স্কুল স্বাস্থ্য উপকেন্দ্ৰ নামঘৰ আৰু অঙ্গনবাড়ী কেন্দ্ৰ ৰাইজৰ আহ্বান শীঘ্ৰে পথছোৱা মেৰামতি কৰি যাতায়াতৰ বাবে সুবিধা কৰাৰ লগতে ৰাইজক উপকৃত কৰে যেন আমাৰ যাতায়াত পথটো তেতিয়া লৰা ছোৱালীটো যাব নোৱাৰে হয় ডাঙৰ মানুহ যাব পৰা অৱস্থাত নাই হয় কাৰণ গাড়ী মটৰ চলা অৱস্থা নাই হয় গটিকে ৰাতিটো নোৱাৰে দিনটো যোৱা অৱস্থা নাই হয় এতিয়া ৰাইজে ভাবিছে যে এটো একেবাৰে বন্ধ কৰি দিয়া যাওক কিন্তু চৰকাৰী ৰাস্তাটো বন্ধ কৰা আমাৰ কোনো হেৰি নহয় গতিকে সেইকাৰণে আমি ৰাস্তাটো খোলা আছে কিন্তু ৰাইজ বহুতেই এক্সিডেণ্ট হৈছে ইয়াত এতিয়া একাঠো পানী নেকি আছে এতিয়া একাঠো পানী সেইকাৰণে আজি আপোনালোকে আমি আজি জাল আৰু পল মাৰি পেলাই প্ৰতিবাদ কৰিছোঁ থ্ৰুতে চাওঁ হওক কেইটামান গুৰুত্বপূৰ্ণ খবৰ বৰজাৰ বিমানবন্দৰত মাৰাথন দৌৰ স্বাধীনতাৰ 75 বছৰ সম্পূৰ্ণ হোৱা উপলক্ষে বৰজাৰ স্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত উদযাপন কৰা হয় অমৃত মহোৎসৱ ব্যুৰো চিফ চিভিল এভিয়েশ্যন ছিকিউৰিটিয়ে আয়োজন কৰা এই অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি মাৰাথন দৌৰত বৰজাৰ বিমানবন্দৰৰ চি আই এছ এফ বাহিনী বিমানবন্দৰ প্ৰাধিকৰণৰ বিষয়া আদানী গ্ৰুপৰ বিষয়া বিমানকৰ্মীৰ লগতে বিভিন্ন বিমান সেৱাৰ লগত জড়িত বিষয়াই অংশগ্ৰহণ কৰে এই মাৰাথন দৌৰ বিমানবন্দৰৰ পৰা এছ অ' এছলৈ কৰা হয় অহা দুই অক্টোবৰ পৰ্যন্ত চলিবলগীয়া এই মহোৎসৱৰ প্ৰধান লক্ষ্য হৈছে স্বাস্থ্য শিক্ষাৰ প্ৰতি সজাগতা স্বাধীনতাৰ 75 বছৰ উপলক্ষে অহা 2 অক্টোবৰলৈ বৰঝাৰ বিমানবন্দৰত বিভিন্ন খেল ধেমালি চলি থাকিব বাক্সাৰ মৈঠাবাৰীত উলহ মালহেৰে পালন কৰা হয় আদিবাসীসকলৰ কৰম উৎসৱ মৈঠাবাৰী মুণ্ডা বস্তি গাঁও উন্নয়ন সমিতিৰ উদ্যোগত দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হয় কৰম উৎসৱ উপলক্ষে সমগ্ৰ অঞ্চলটো উৎসৱমুখৰ হৈ পৰে আদিবাসী যুৱক যুৱতীৰ নৃত্য গীতে মুখৰিত কৰি তোলে সমগ্ৰ অঞ্চল সন্ধিয়া পৰম্পৰা অনুসৰি কৰম দালি পূজা মণ্ডপত স্থাপন কৰাৰ পিছত বিধি অনুসৰি পূজা কৰাৰ পিছতে আদিবাসী যুৱক যুৱতীসকলে নৃত্য গীতত মতলীয়া হৈ পৰে কৰোনা মহামাৰীৰ ভয়াৱহ সংক্ৰমণ চলি থকাৰ সময়তো দলে বলে সকলো শ্ৰেণীৰ লোক উপস্থিত থাকে এই উৎসৱত উৎসৱ উপলক্ষে এখনি আলোচনা চক্ৰও অনুষ্ঠিত হয় আলোচনা চক্ৰত উপস্থিত থকা আলোচকসকলে কৰম উৎসৱৰ মাহাত্ম্য আদিবাসীসকলৰ জীৱনধাৰাৰ ওপৰত আলোকপাত কৰে গ্রামীণ পথ সংস্কারক বর্তমান সরকারে ইতিবাচক পদক্ষেপ গ্রহণ করিলেও করিমগঞ্জ জেলার এওলাবাড়ী রাজাটিলা এলাকার রাইজর দুর্দশার অন্ত নপরিল বিগত ছবছর ধরে করিমগঞ্জ শহরের নীলগত কাটাখাল এওলাবাড়ী সংযোগী পথক লৈ দুর্ভোগ ভুগিবলগা হয়েছে রাইজে পথছোৱাৰ ঠায়ে ঠায়ে পুখুরী সদৃশ ঘাট বিধ্বস্ত পথেরে চারিচকীয়া বাহন দূরের কথা খোজকাঢ়ি যাওতেও জমর যাতনা ভুগিবলগীয়া হয় সাধারণ রাইজে অবশেষত উপায়ন্তর হয়ে পথ মেরামতির দাবিত প্রতিবাদ সাব্যস্ত করে অঞ্চলটির রাইজে
তিতাবৰ মহকুমা অসামৰিক চিকিৎসালয়ত প্ৰধানমন্ত্ৰীৰ ৰাষ্ট্ৰীয় ডায়ালাইছিছ অভিযানৰ অধীনত এটা ডায়ালাইছিছ ইউনিট মুকলি কৰা হয়। ডায়ালাইছিছ ইউনিটটো আনুষ্ঠানিকভাৱে মুকলি কৰে যোৰহাটৰ সাংসদ তপন কুমাৰ গগৈ। তিতাবৰ বিধানসভা সমষ্টিৰ বিধায়ক ভাস্কৰ জ্যোতি বৰুৱাৰ লগতে ঠেঙাল কছাৰী স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী কুমুদ কছাৰীৰ অনুষ্ঠানটিত উপস্থিত থাকে। উল্লেখযোগ্য যে শেহতীয়াকৈ তিতাবৰ মহকুমা অসামৰিক চিকিৎসালয়ত ৰোগীসকলৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি চিকিৎসালয়খনৰ আন্তঃগাঁথনি যথেষ্ট পৰিমাণে উন্নত কৰা হৈছে। চিকিৎসালয়ৰ এই ডায়ালাইছিছ ইউনিট স্থাপনৰ ফলত তিতাবৰীয়া ৰাইজৰ এটি দীৰ্ঘদিনীয়া অভাৱ পূৰণ হ'ল। ডায়ালাইছিছ ইউনিটটোত এবাৰত 15 ৰোগীৰ ডায়ালাইছিছ সম্পন্ন কৰিব পৰা যাব বুলি উল্লেখ কৰে সাংসদ তপন কুমাৰ গগৈ। গ্ৰামাঞ্চলৰ সৰ্বসাধাৰণ লোকৰ বাবে এতিয়া আশাৰ ৰেঙনি হৈ পৰিছে বন্ধন বেংক। সৰ্বসাধাৰণ ৰাইজক আত্মনিৰ্ভৰশীল হবলৈ পথ দেখুৱাইছে বন্ধন বেংকে। বন্ধন বেংকৰ পৰা লাভ কৰা ঋণেৰে বৰ্তমান গ্ৰামাঞ্চলৰ পুৰুষ মহিলাসকলে বিভিন্ন ক্ষুদ্ৰ ব্যৱসায় আৰম্ভ কৰি নিজৰ পৰিয়াল চলোৱাৰ সুবিধা লাভ কৰিছে। নগাঁও জিলাৰ জাজৰী শাখাৰ বন্ধন বেংকৰ জৰিয়তে জাজৰী, হাতীচুং, কাকমাৰী, ৰাইডঙীয়া, মাজগাঁও, দলংঘাট আদিকে ধৰি বিভিন্ন অঞ্চলৰ প্ৰায় 5,000 লোকে ঋণ লৈ বিভিন্ন ব্যৱসায় আৰম্ভ কৰি স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি দেখুৱাইছে। বন্ধন বেংকৰ ঋণৰ জৰিয়তে সলনি হৈছে বহু পৰিয়ালৰ জীৱনো। বন্ধন বেংকৰ ঋণৰ জৰিয়তে নগাঁও জিলাৰ পশ্চিম অঞ্চলৰ একাংশ মহিলা তথা পুৰুষে বিভিন্ন ক্ষুদ্ৰ ব্যৱসায় যেনে ব্ৰইলাৰ ফাৰ্ম, পুখুৰী, গাখীৰ দোকান, বাঁহ, বেত ইত্যাদি ব্যৱসায় কৰি আৰ্থিকভাৱে টনকিয়াল হৈ উঠাৰ লগতে পৰিয়ালো পোহপাল দিছে। স্বাগতম বিৰতিৰ পাছত। কাৰ্বি পাহাৰৰ জ্যেষ্ঠ কংগ্ৰেছী নেতা বীৰেণ সিং ইংটিৰ বাসগৃহত বিজেপিৰ প্ৰতিনিধি দল উপস্থিত হয়। ডিফু লোকসভা সমষ্টিৰ 7-12 সাংসদ তথা বৰ্ষীয়ান কংগ্ৰেছী নেতাগৰাকীক সাক্ষাৎ কৰে অসম বিধানসভাৰ উপাধ্যক্ষ ডঃ নুমল মুমিনে। কাৰ্বি পাহাৰৰ ৰাজনীতিৰ পিতামহগৰাকীক ডঃ নুমল মুমিনে সম্ভাষণ জনোৱাৰ পিছতেই ইংটিৰ বাসগৃহত উপস্থিত হয় ডিফু সমষ্টিৰ বিজেপি সাংসদ হৰেণ সিং বে, কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং, হাওৰাঘাট সমষ্টিৰ বিজেপি বিধায়ক দৰসিং ৰংহাঙৰ উপৰি বিজেপিৰ আন বহু সংখ্যক নেতা। বৰ্ষীয়ান কংগ্ৰেছ নেতাগৰাকীক সম্ভাষণ জনোৱাৰ সময়তে বাসগৃহত উপস্থিত আছিল বীৰেণ সিং ইংটিৰ পুত্ৰ প্ৰাক্তন বিধায়ক ক্লেংডং ইংটি। ইপিনে বৰ্তমান সময়ত কংগ্ৰেছৰ এজনৰ পিছত আনজন নেতাই বিজেপিত যোগ দিয়াৰ সময়তে প্ৰবীণ কংগ্ৰেছী নেতাৰ বাসগৃহত বিজেপিৰ হাই প্ৰফাইল নেতাৰ উপস্থিতিয়ে পাহাৰৰ ৰাজনীতিত বিশেষ তাৎপৰ্য বহন কৰিছে। ৰাজ্যত আন্তঃজিলা যাতায়াত খুলি দিয়া হ'ল, কিন্তু ৰাজ্যৰ বাছ সেৱা আৰু নৈশ বাছ সেৱা যিহেতু এতিয়াও মুকলি কৰি দিয়া হোৱা নাই তাকে লৈ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বিভিন্নভাৱে দেখিবলৈ পোৱা গৈছে যে কালিৰ দিনটোত ISBTটোৱে এক সংবাদমেল আয়োজন কৰিছিল বাছ মালিক সন্থাই, চালকসকলে, হেণ্ডিমেনসকলে। তাৰ মাজতে এটা ভিডিঅ' ভাইৰেল হৈছে, যিটো ভিডিঅ' লেখক ৰূপম দত্ত তথা চালক ৰূপম দত্তই তেওঁ কেমেৰাত মোবাইল কেমেৰাত বন্দী হোৱা এটা দৃশ্য। এখন বাছ, ৰাজ নামৰ এখন বাছ বিহাৰৰ পৰা আহি অসমত সোমোৱাৰ পিছতে তেওঁলোক কিছু ক্ষোভিত হৈ পৰে যে অসমৰ ভিতৰত SOP কিন্তু বাহিৰৰ পৰা অহা বাছসমূহৰ মাজত কোনো নিষেধাজ্ঞা নাই। তাকে লৈ এই ভিডিঅ'টো তেওঁ কৰিছিল আৰু বৰ্তমান এই ভিডিঅ'টো ভাইৰেল হৈ পৰিছে আৰু যথেষ্ট প্ৰতিক্ৰিয়া তেওঁলোকে ব্যক্ত কৰিছে। চৰকাৰক অনুৰোধ জনাইছে যাতে তেওঁলোকৰ এই যি সিদ্ধান্ত, চৰকাৰৰ যি সিদ্ধান্ত, এই সিদ্ধান্তৰ ওপৰত যাতে পুনৰ এবাৰ বিবেচনা কৰে। এইখন বাছ এতিয়া ৰাতি আমি দেখুৱাই আছো, এখন ISBT ফ্ৰণ্টত চক মানুহ কিমান লৈছে। আমাৰ ৰাস্তা, আমাৰ গাড়ী চব বন্ধ হৈ আছে। এখন গাড়ী চক মানুহ কিমান, শ্লিপাৰ টিলিপাৰ গাড়ী, মই যে কৈছিলোঁ ৰাজগাড়ী মানুহ ভৰ্তি, এইখন গাড়ী পূৰা মানুহ ভৰ্তি গাড়ী। যিখন গাড়ী বিহাৰৰ পৰা পেছেঞ্জাৰ আহি আছে, মই দেখুৱাইছিলোঁ, আজি আপোনালোকক প্ৰুফ দিলোঁ, এইখন গাড়ীখন চক মানুহ। এই বাছৰ ড্ৰাইভাৰ দাদা কাহাঁ চাই বিহাৰ চে, আডমিট টেষ্ট কৰিছোঁ বুলি কৈছে আৰু এইবোৰ কাগজ আছে তেওঁলোকৰ লগত দেখুৱাইছে। ঠিক আছে, এইখন গাড়ী আহি আছে এতিয়া, মোৰ এইখন গাড়ী কৰিবলগীয়া একো নাই, মই খালি মোৰ প্ৰুফটো দিলোঁ যে আমাৰ লোকেল বাছবোৰ ৰৈ আছে। দাদা আপোনালোক বিহাৰ চে আহে, ফোনটো ৰাখিয়ে না, হা বিহাৰ চে আহে, এই বাছ পে আহে না, ৰাজ বাছ মে আপোনালোক চব বিহাৰ চেই হ,
আৰু ইফালে নতুন এছঅপি কেন্দ্ৰ কৰি পাঠশালাত তীব্ৰ উত্তেজনা আন্তঃজিলা যাতায়াতত নিষেধাজ্ঞা থকাৰ পিছতো চলা যাত্ৰীবাহী বাছক ঘূৰাই পঠালে পাঠশালা বাছ মালিকসন্থাই লগতে ঘূৰাই দিলে যাত্ৰীৰ পৰা লোৱা বাছৰ ভাড়া উল্লেখযোগ্য যে ধুবুৰী বঙাইগাঁৱৰ পৰা গুৱাহাটী অভিমুখে আহিছিল এই বাছসমূহ আনকি কেইবাখনো বাহনৰ আৰক্ষী ষ্টিকাৰ লগাই কঢ়িয়াইছিল যাত্ৰী যোৱাকালি যিটো এছঅপি ওলালে যে ইণ্টাৰ ডিষ্ট্ৰিক্ট বন্ধ বাছবিলাক বুলি কোনে কমাৰ্চিয়েল গাড়ীটো বন্ধ দিছে প্ৰাইভেট গাড়ী যাব পাৰে সমস্ত ট্ৰেইনখনত শ শ লাখ লাখ মানুহ যাই আছে তাতে কৰোণা নাই আমাৰ বাছখিনি বা প্ৰফেচনেল গাড়ীখিনি চলিলে তাতে আমাৰ কৰোণা আহে নেকি আৰু যদিহে বন্ধ আছে প্ৰত্যেক গেটত পইচা দি আহিব লাগে কিয় এইটো প্ৰশাসনে ষ্ট্ৰিক্টলি ল'ব পৰা নাই আমাৰ বজালিৰ গেট আছে ৰঙিয়াত গেট আছে প্ৰত্যেকত গেটতে গাড়ী পইচা দিয়ে আৰু আহে আজি ঘটনাতে যোৱাকালি যদি বন্ধ আমাৰ গাড়ীখিনি যাব দিয়া নাই ৰঙিয়াত আমাৰ গাড়ী বন্ধ কৰি দিয়ে পইচা দিব লাগে যাব লাগে গতিকে সেয়াৰ গাড়ীখিনি পইচা দি আহে আমি সেইকাৰণে আমি পইচা দিটো আৰু যাব নোৱাৰোঁ গতিকে আমাৰ গাড়ীখিনি বন্ধ কৰিছোঁ সেয়াৰ গাড়ীখিনি আমি বন্ধ কৰা হৈছে ইয়াত কিমান গাড়ী বন্ধ কৰিলে আজি আজি বিছখনমান হ'ল আৰু গাড়ী ঘূৰি গৈছে বন্ধ কৰা নাই আমি তেওঁলোকে ঘূৰি গৈছে নিজে নতুন এছঅপি জাৰি হোৱাৰ পিছত ৰঙিয়াৰ বেচৰকাৰী বাছ চালক হেণ্ডিমেনসকলে প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে ধনৰ বিনিময়ত একাংশ যাত্ৰীবাহী বাছত আন্তঃজিলা যাতায়াত কৰিবলৈ দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে বাছৰ চালক হেণ্ডিমেনসকলে ৰঙিয়া আৰক্ষী চকী পাৰ হৈ নলবাৰী বৰপেটা কোকৰাঝাৰ বা অন্য জিলাৰ বাছসমূহ বিনা বাধাই যাতায়াত কৰি আছে কিন্তু ৰঙিয়াৰ বাছসমূহক তালাচী চকী পাৰ হ'বলৈ দিয়া নাই তালাচী চকীসমূহত ধনৰ বিনিময়ত বেলেগ জিলাৰ গাড়ীসমূহ পাৰ হ'বলৈ দি আছে বুলি অভিযোগ উত্থাপন কৰিছে চালকসকলে আৰু এই বিষয়ে চালকসকলে আৰক্ষী প্ৰশাসনৰ কাষ চাপিছে যদিও কোনো সঁহাৰি লাভ নকৰাৰ অভিযোগ উত্থাপিত হৈছে উল্লেখযোগ্য যে যোৱা প্ৰায় চাৰি মাহৰ পৰা আন্তঃজিলা যাতায়াত বন্ধ হৈ থকাৰ বাবে এইসকল চালক হেণ্ডিমেন বৰ্তমান আৰ্থিক সংকটৰ সন্মুখীন হৈছে চৰকাৰে নতুন এছঅপি জাৰি কৰাৰ পিছতে চৰকাৰৰ বিৰুদ্ধে অথবা আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে ক্ষুব্ধ হৈ পৰিছে বাছৰ চালক হেণ্ডিমেনসকল কিয়নো যি আন্তঃজিলা যাতায়াত আছে যিসকল ৰঙিয়াৰ লগতে কামৰূপৰ বাছৰ গৰাকী আছে তেখেতসকলৰ বাছসমূহ আন্তঃজিলা যাতায়াত কৰিবলৈ দিয়া নোহোৱাৰ অভিযোগ উত্থাপন হৈছে তাৰ পৰিৱৰ্তে ধুবুৰী কোকৰাঝাৰ অথবা নলবাৰী জিলাৰ যিসমূহ বাছ আছে সেইসকলক আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা তকলৈ সেইসমূহ বাছ আহিবলৈ দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে তাক লৈ ক্ষুব্ধ হৈ পৰিছে কিয়নো যি আন্তঃজিলা যাতায়াত আছে এয়া সুদীৰ্ঘ চাৰি মাহে বন্ধ হৈ পৰিছে পেটৰ কাৰণত পৰিস্থিতিৰ সৃষ্টি হৈছে তাৰপিছতো যিসমূহ কামৰূপৰ বাছ আছে সেইসমূহ বাছক ইতিমধ্যে যাবলৈ দিয়া হোৱা নাই তাৰ পৰিৱৰ্তে এইসকল বাছ হোৱা পৰিলক্ষিত হৈছে যে ধুবুৰী অথবা নলবাৰীৰ পৰা এনেধৰণে বাছসমূহ আন্তঃজিলা যাতায়াত পাৰ হৈ আছে তাৰ পৰিৱৰ্তে কামৰূপত বাছসমূহ আন্তঃজিলা যাতায়াত কৰিবলৈ দিয়া হোৱা নাই তাক লৈ ক্ষুব্ধ হৈ পৰিছে আমাৰ লগত কেইগৰাকীমান চালক আছে চালক কেইগৰাকীৰ পৰা জানিবলৈ বিচাৰিম আচলতে কি অভিযোগ আন্তঃজিলা যাতায়াত বন্ধ আছে বন্ধ থকাৰ বিষয়েতো বৰপেটা ৰোডৰ গাড়ীবিলাক আহি আছে আমি গ'লে আমাক ডিষ্ট্ৰিক্ট পাৰ হ'ব নিদিয়ে আমাক ফিৰাই খেদিয়াই সেইটো বন্ধ হ'ব লাগে আৰু দিল্লী খোলা গোটাই খোলা হ'ব লাগে নহ'লে গোটাই সেইবিলাক বন্ধ হ'ব লাগে সেইটো সিহঁতৰ লগত আৰু আমাৰ একো লেনদেন সেইটো নাই কথা হ'লগৈ সিহঁতে মানুহবিলাক ভৰে ভৰে আনে আনি সেইটোৱে আৰু বন্ধ হ'ব লাগে নাদিবা গোটাই খোলা দিব লাগে পুলিচে এইটো ভাতকুচি তাতে পইচা লয় সেইফালে যাব দেই এফালে উদ্যানৰ তাতে পইচা লয় তাতে সেইফালে আহিব দেই সেইটোৱে যাতায়াত সেনেকৈ চলি আছে আৰু আমাক যাব নিদিয়ে আমাক ঘূৰাই খেদাই গেলি মতা ফাইন কাটে সেয়া আৰু যিসমূহ কামৰূপ জিলাৰ বাছ আছে আন্তঃজিলা যাতায়াত কৰিবলৈ যোৱাৰ ক্ষেত্ৰত তেখেতসকলক বাধা আৰোপ কৰা হৈছে তাৰ পৰিৱৰ্তে নলবাৰী বৰপেটা ধুবুৰী অথবা কোকৰাঝাৰৰ বাছসমূহ আহিব দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু তকলৈ সেই আন্তঃজিলা যাতায়াত কৰিবলৈ দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আমাৰ লগত আন কেইগৰাকীমান চালক আছে আৰু কেনেকুৱা সমস্যা সেনেকুৱাই আৰু তোমাৰ আমি যাব নোৱাৰোঁ সিহঁতে আহে কোকৰাঝাৰ বৰপেটা তোমাৰ কলগাছি এইবিলাক গাড়ী আহি আছে আমাক কিন্তু যাব নিদিয়ে 50 টকা 100 টকা এনেকৈ দি পেলাই আহে আমাক যাব পৰিয়াল চলাৰ ক্ষেত্ৰত কেনেকুৱা সমস্যা পৰিয়াল চলাৰ ক্ষেত্ৰতো মানে খুবেই কঠিন হৈ পৰিছে এতিয়া কাৰণ ধৰি লওক এতিয়া মই এখন গাড়ী চলাওঁ গাড়ীখন চলাৰ পিছত মানে এতিয়া যিটো লকডাউন চলি আছে মানে মালিকবিলাকে চলিব পৰা নাই আমি ষ্টাফখিনিয়ে চলি আছোঁ 300-200 এনেকৈ হাজিৰা কিনে চলি আছোঁ তেনে ক্ষেত্ৰত এতিয়া মই এটা বিশেষ মানে এই নিউজ চেনেলৰ মাধ্যমৰ দ্বাৰা চৰকাৰক আহ্বান জনাইছোঁ আমাৰ ৰঙিয়া ধৰক 20-25খন গাড়ী আছে এতিয়া যেতিয়া আন্তঃজিলা বন্ধ কৰিছে বন্ধ কৰাৰ পিছতো যিবিলাক যাত্ৰীবাহী বাছ সেইবিলাক আগৰবাৰ পেচেঞ্জাৰ উঠাই আনে উঠাই অনাৰ পিছতো ইয়াতে ব্ৰেক কৰি কিনে পেচেঞ্জাৰবিলাক উঠাই নিয়ে তো আমাৰ গোটেইকেইখন গাড়ীতে বহি থাকে তো সেনেকৈ আমাৰ লোচ খাই আছোঁ বহুত গতিকে যিহেতু চৰকাৰে এটা নতুন এছঅপি জাৰি কৰিছে যে আন্তঃজিলা যাতায়াত বন্ধ মানে প্ৰাইভেট গাড়ীৰ ক্ষেত্ৰত কৰা নাই
যিবিলাক আমাৰ বাছ যাত্ৰীবাহী তো সেইবিলাক কমপ্লিটলি বন্ধ কৰিছে আমি সকলোৱে গম পাইছোঁ। তো তেনে ক্ষেত্ৰতো এতিয়া চৰকাৰক মই জনাব বিচাৰোঁ যে এই বাছবিলাক কি হিচাপে চলি আছে। বৰপেটা পাঠশালা ধুবুৰী বৰ গাড়ী আহি আমি গাড়ী আহি থকাত আমি দেখা পাই আছোঁ। ৰাজ্যৰ শ শ বাছৰ গৰাকী তথা চালক হেণ্ডিমেনৰ কাটৰ আহ্বানৰ পিছত দূৰণিবটীয়া বাছ চলাচলক লৈ নিজৰ মতামত দাঙি ধৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যত কৰোণা আক্ৰান্তৰ সংখ্যা প্ৰতিদিনে 500লৈ কমিলে মুকলি কৰি দিয়া হ'ব বাছৰ ক্ষেত্ৰত থকা নিষেধাজ্ঞা। 1 ছেপ্টেম্বৰৰ পৰাই এই নিষেধাজ্ঞা উঠাই লোৱাৰো ইংগিত দিলে মুখ্যমন্ত্ৰীগৰাকী। 1 ছেপ্টেম্বৰৰ পৰা যদি কভিড 500 দৈনিক 500 হোৱালৈকে আমি ৰখি আছোঁ, এতিয়া 750 আছে, যিদিনাখনেই দৈনিক 500লৈকে নামি আহিব সিদিনাখনে আমি ইণ্টাৰ ডিষ্ট্ৰিক্ট খুলি দিম। কিন্তু যদি 500লৈকে নামিও নাহে, 700 যদি থাকে, তথাপিতো আমি চেষ্টা কৰিম যে 1 ছেপ্টেম্বৰৰ পৰা যাতে আমি এই ইণ্টাৰ ডিষ্ট্ৰিক্টে হওক আমি খুলি দিব পাৰোঁ। ইয়াৰে সৈতে বাতৰি প্ৰাপ্তি দিয়া লৈছোঁ। নমস্কাৰ। करते सब कुछ ऑन ट्रैक स्ट्रांग है माथन फ्लेक्सिबल माथन बड़ा समझदार निर्माण और मानदंड।